মই উপস্থিত আছো তেজপুৰৰ মান থিয়েটাৰত আৰু মান থিয়েটাৰৰ পৰিৱেশ আমি দেখুৱাইছো যিহেতু প্ৰতি বছৰতে মান থিয়েটাৰৰ এই যি স্থায়ী পূজা মণ্ডপ স্থায়ী পূজা মণ্ডপতো শক্তিৰ অধিষ্ঠাত্ৰী দেৱী দুৰ্গাৰ পূজা অনুষ্ঠিত হৈ আহিছে আৰু এই মুহূৰ্তত যিহেতু আৰতী আৰু আয়তীৰ নাম প্ৰসংগ অব্যাহত আছে আমি সামগ্ৰিকভাৱে পৰিৱেশটো দেখুৱাইছোঁ আৰু বিভিন্ন ভক্তবান লোক আহি উপস্থিত হৈছে আমি পৰিৱেশ দেখুৱাইছোঁ পুনৰতে এনেদৰে এতিয়া দেখা পোৱা গৈছে তেজপুৰৰ যি ঐতিহাসিক মান থিয়েটাৰ সেই মান থিয়েটাৰটো পূজা অনুষ্ঠিত হৈ আছে মই যিহেতু মান থিয়েটাৰ কৰ্মকৰ্তা আছে আপোনাৰ ওচৰলৈকে আহিছোঁ কেনেদৰে এইবাৰ আহিব পূজাৰ প্ৰথমে সকলোকে আমি শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ 117 বছৰ বৰকা মান থিয়েটাৰৰ শাৰদীয় দুৰ্গা উৎসৱ আজি অষ্টমী আৰু নৱমী একেদিনে আমি উদযাপন কৰিব লগা হৈছে যোৱাকালি সপ্তমী বিহিত পূজা অনুষ্ঠিত হৈ গৈছে আৰু লগতে অহাকাইলৈ আমাৰ দৈৱিক কৰ্মমতে আমাৰ দেৱী বিসৰ্জন হ'ব আমাৰ ৰাইজৰ যথেষ্ট সহানুভূতি লাভ কৰিছোঁ আমাৰ ইয়াত অত্যন্ত সাত্বিকভাৱে পূজাখন অনুষ্ঠিত হয় আমাৰ বাহ্যিকতাটো নাই সন্ধিয়া সন্ধিয়া আৰতি হয় আজিও আৰতি হ'ব কিন্তু প্ৰশাসনৰ অনুমতিৰ কাৰণে আমি দেওবাৰে বিসৰ্জন কৰিম আৰু এইবাৰ আমাৰ দুৰ্গা পূজা ভাগত সকলো ৰাইজে সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে আমি মানসিকা তৰফৰ পৰা আন্তৰিকতাৰে শুভেচ্ছা জ্ঞাপন কৰিম ধন্যবাদ জনাইছোঁ আৰু আমি উল্লেখ কৰিম আজি যিহেতু অষ্টমী আৰু নৱমী দুইটা দিনৰ পূজা দুইটা দিনৰ পূজা অনুষ্ঠিত হৈছে আৰু এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইসকল আয়তীয়ে এতিয়া এনেদৰে দেৱী স্তুতি তেওঁলোকে পৰিৱেশন কৰা পৰিলক্ষিত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ